নমস্কাৰ এই মুহূৰ্তত দিবলৈ লৈছোঁ আজিৰ ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 17 অক্টোবৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। তেন্তে আহক প্ৰিয় দৰ্শকসকল, আজিৰ ৰাতিপুৱাৰ খবৰকেইটা আৰম্ভ কৰোঁ। আজি ৰাতিপুৱাৰ প্ৰথমটো খবৰ, ভয়ংকৰ ভিডিঅ'। যি ভিডিঅ' দেখিলে হিয়ৰি উঠিব গা। স্কুল বাছৰ ভিতৰৰ পৰা উদ্ধাৰ প্ৰকাণ্ড অজগৰ। সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে এক অতিকৈ ভয়ংকৰ ভিডিঅ'। যি ভিডিঅ' দেখি হিয়ৰি উঠিব আপোনাৰো গা। বৰ্তমানে সামাজিক মাধ্যমত দ্ৰুত গতিত ভাইৰেল হৈ পৰিছে এই ভিডিঅ'টো। এখন বিদ্যালয়ৰ বাছৰ ভিতৰৰ পৰা উদ্ধাৰ হৈছে এডাল প্ৰকাণ্ড অজগৰ। ঘটনা উত্তৰ প্ৰদেশৰ ৰায়বৰেলীৰ। গাঁওবাসীয়ে দেখা পায় বাছখনত অজগৰ এডালে প্ৰৱেশ কৰা। লগে লগে চাৰিওফালে হাহাকাৰ কৰি দিয়ে গাঁওবাসীয়ে। বিদ্যালয় কৰ্তৃপক্ষকো খবৰ কৰে ঘটনা সন্দৰ্ভত। বিদ্যালয় কৰ্তৃপক্ষই পাছত বন বিভাগক খবৰ দিয়ে এই সম্পৰ্কে। খবৰ লাভ কৰা মাত্ৰকে ঘটনাস্থলীত উপস্থিত হয় বন বিভাগৰ দল। কিন্তু তাতো লাগে অথন্তৰ, বহু বিচাৰিও বাছখনত উদ্ধাৰ নহয় অজগৰ। ইমান ডাঙৰ অজগৰ হঠাতে কেনেকৈ অন্তৰ্ধান হয় তাকে লৈ কৌতূহলৰ সৃষ্টি হয় সকলোৰে মাজত। পাছত বাছখনৰ ইঞ্জিনৰ ভিতৰত সন্ধান লাভ কৰে অজগৰৰ। ইঞ্জিনৰ ঢাকোন খুলি বন বিভাগে উদ্ধাৰ কৰে অজগৰডাল। যি অজগৰ উদ্ধাৰৰ ভিডিঅ' বৰ্তমানে বিয়পি পৰিছে সামাজিক মাধ্যমত। আজি ৰাতিপুৱাৰ দ্বিতীয়টো খবৰ, চলমান খানেও ড্ৰাগছ খায়। এই মন্তব্য বাবা ৰামদেৱৰ। এই বিতৰ্কিত মন্তব্যই বৰ্তমানে তোলপাৰ লগাইছে বলিউডৰ লগতে সমগ্ৰ দেশ তথা হিন্দী ছবি জগতৰ অনুৰাগীসকলৰ মাজত। বাবা ৰামদেৱৰ এক মন্তব্যই তোলপাৰ লগাইছে চাৰিওফালে। ৰামদেৱে কোৱা অনুসৰি কেৱল শ্বাহৰুখৰ পুত্ৰই নহয়, দাবাং খান চলমানেও ড্ৰাগছ খায়। কেৱল আমিৰ খানৰ সন্দৰ্ভতহে বিশেষ নাজানে। যি মন্তব্যৰ পাছতে তোলপাৰ লাগিছে এতিয়া সকলোতে। উত্তৰ প্ৰদেশৰ অন্যতম চহৰ মোৰাদাবাদৰ এক নিচামুক্তি কেন্দ্ৰৰ অনুষ্ঠানত ভাগ লৈ বাবা ৰামদেৱে এই বিশেষ মন্তব্য কৰিছিল। ৰামদেৱে বলিউডৰ তিনি খান, চলমান খান, শ্বাহৰুখ খান আৰু আমিৰ খানৰ নাম লৈ কেতবোৰ বিশেষ মন্তব্য কৰে। বাবা ৰামদেৱে চলচ্চিত্ৰ উদ্যোগত ড্ৰাগছ সেৱনৰ ঘটনা বৃদ্ধি পোৱা বুলি অভিযোগ উত্থাপন কৰিছে। তেখেতে কয়, অতীতত আপুনি শ্বাহৰুখ খানৰ সন্তানক ড্ৰাগছ গ্ৰহণ কৰি থকা অৱস্থাত কাৰাগাৰলৈ লৈ যোৱা দেখিছিল। চলমান খানে ড্ৰাগছ গ্ৰহণ কৰে আৰু আমিৰ খানৰ কথা অৱশ্যে জনা নাযায়। অনুষ্ঠানটোত দিয়া ভাষণত বাবা ৰামদেৱে কয় যে ড্ৰাগছ, সুৰা, বিড়ি, চিগাৰেট এই সকলোবোৰ ভুল আৰু এই অভ্যাসবোৰৰ পৰা আঁতৰি থকাটো প্ৰতিজন মানুহৰে কৰ্তব্য। তেওঁ লগতে ইয়াকো কয় যে কেৱল আইন প্ৰণয়ন কৰিলেই দেশখন ড্ৰাগছমুক্ত হৈ নাযায়, প্ৰতিজন ব্যক্তিয়ে নিজৰ দায়িত্ব পালন কৰিব লাগিব। একেটা ভাষণতে বাবা ৰামদেৱে লগতে কয় যে ড্ৰাগছ চলচ্চিত্ৰ উদ্যোগৰ চাৰিওফালে ঘূৰে। আজি ৰাতিপুৱাৰ তৃতীয়টো খবৰ, হাতীগাঁও আৰক্ষীৰ সফলতা। কিছুদিন পূৰ্বে ঘোঁৰা মৰাৰ এটা ATMৰ পৰা ধন সৰলুকীৰ দুটা ঘটনাৰ আলম লৈ চলিছিল হাতীগাঁও আৰক্ষীৰ অভিযান। দুজন বয়োজ্যেষ্ঠ ব্যক্তিৰ ATM কাৰ্ড দুষ্টচক্ৰই ব্যৱহাৰ কৰি সৰলুকি কৰিছিল ধন। এজনৰ একাউণ্টৰ পৰা 68,000 আৰু আনজনৰ একাউণ্টৰ পৰা 110,000 সৰলুকি কৰা হৈছিল। আৰক্ষীক দিয়া অভিযোগৰ ভিত্তিত আৰম্ভ হৈছিল প্ৰবঞ্চকৰ বিৰুদ্ধে অনুসন্ধান। CCTVৰ ভিজুৱেল চাই গ্ৰেপ্তাৰ কৰে বাবুল আহমেদ নামৰ এজনক আৰু বাবুলৰ স্বীকাৰোক্তিৰ ভিত্তিত গ্ৰেপ্তাৰ কৰিছিল জিয়াৰুল ৰহমান নামৰ আন এজনক। ইয়াৰ বমখেদি আৰক্ষীয়ে নিশা বঙাইগাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰে চাৰি প্ৰবঞ্চকক। আৰক্ষীয়ে এই চক্ৰটোৰ পৰা উদ্ধাৰ কৰিছে 88খন ATM কাৰ্ড, জব্দ কৰিছে 4টা মোবাইল,
POS মেচিন তিনিটা 15,000 নগদ ধন 4খন বিলাসী বাহন এই চক্ৰৰ আৰত এটা বৃহৎ দল জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে আগবাহিছো আজি ৰাতিপুৱাৰ চতুৰ্থ খবৰটোলৈ 2024ৰ লোকসভা নিৰ্বাচনক লক্ষ্য কৰি প্ৰতিটো ৰাজনৈতিক দলেই কুচকাৱাজ আৰম্ভ কৰিছে এনে সময়তে সকলো বিৰোধী ৰাজনৈতিক দলকে বিজেপিৰ বিৰুদ্ধে উমৈহতীয়াভাৱে যুঁজ দিয়াৰ আহ্বান ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰৰ বিধায়ক অখিল গগৈৰ 2024ত বিজেপিক পৰাভূত কৰিবলৈ দেশৰ সকলো আঞ্চলিক শক্তিক একলগ কৰি এটা ফেডাৰেল শক্তি তৈয়াৰ কৰিবলৈ যত্ন কৰি থকা হৈছে বুলিও সদৰি কৰিছে অখিল গগৈয়ে শিৱসাগৰ যুৱ দলত আজি অনুষ্ঠিত হোৱা ৰাইজৰ দলৰ জাতীয় যুৱ বাহিনীৰ শিৱসাগৰ জিলা অভিৱৰ্তনত উপস্থিত থাকি সংবাদ মাধ্যমৰ আগত অখিল গগৈয়ে কয় যে বিৰোধী ভোট যাতে বিভাজন নহয় সেই উদ্দেশ্যে কংগ্ৰেছৰ সৈতেও আঞ্চলিক দলবিলাকে কথা পাতি আছে বিজেপি পুনৰ শাসনলৈ আহিলে দেশখন সম্পূৰ্ণৰূপে ধ্বংস হৈ যাব দেশৰ গণতান্ত্ৰিক ব্যৱস্থা ৰক্ষাৰ স্বাৰ্থত বিজেপিক প্ৰতিহত কৰাটো অত্যন্ত জৰুৰী অসমতো অহা লোকসভা নিৰ্বাচনত আম আদমি পাৰ্টি আৰু কংগ্ৰেছ দলে যাতে অকলে নিৰ্বাচন নেখেলে তাৰ বাবেও ৰাইজৰ দলে কথা পাতি থকা বুলি সদৰি কৰিছে অখিল গগৈয়ে ভোট বিভাজন হলে বিজেপি আটাইতকৈ বেছি লাভৱান হ'ব বুলিও উল্লেখ কৰে ৰাইজৰ দলৰ সভাপতিগৰাকীয়ে উল্লেখযোগ্য যে ৰাইজৰ দলৰ যুৱ সংগঠন জাতীয় যুৱ বাহিনীৰ শিৱসাগৰ জিলাৰ প্ৰথমখন অভিৱৰ্তনত শিৱসাগৰ জিলাৰ শতাধিক যুৱক যুৱতীয়ে জাতীয় যুৱ বাহিনীত যোগদান কৰে জাতীয় যুৱ বাহিনীৰ শিৱসাগৰ জিলা সমিতিখনো গঠন কৰা হয় অভিৱৰ্তনত অভিৱৰ্তনত উপস্থিত থাকি ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়ে ফেচিবাদী সাম্প্ৰদায়িক শক্তিসমূহক প্ৰতিৰোধ কৰিবলৈ জাতীয় যুৱ বাহিনীয়ে অতি সক্ৰিয়তাৰে কাম কৰিব বুলি সদৰি কৰে অভিৱৰ্তনত জাতীয় যুৱ বাহিনীৰ কেন্দ্ৰীয় সভাপতি লক্ষ্যজ্যোতি গগৈ ৰাইজৰ দলৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক ধৈৰ্য কোঁৱৰ উপসভাপতি বেদান্ত লস্কৰসহ বহুসংখ্যক বিষয়ববীয়া উপস্থিত থাকে আজি ৰাতিপুৱাৰ পঞ্চমটো খবৰ পঞ্জাৱৰ প্ৰাক্তন মন্ত্ৰী সুন্দৰ শ্যাম আৰোৰাই এ আই জি মনমোহন কুমাৰক 50 লাখ টকা উৎকোচ দিয়াৰ অভিযোগত ভিজিলেন্স ব্যুৰোৱে গ্ৰেপ্তাৰ কৰিছে ভিজিলেন্সৰ তদন্ত সন্দৰ্ভত তেওঁৰ বিৰুদ্ধে এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে পঞ্জাৱৰ ভিজিলেন্স ব্যুৰোৱে জনোৱা মতে প্ৰাক্তন মন্ত্ৰীগৰাকীৰ বিৰুদ্ধে দুৰ্নীতি প্ৰতিৰোধ আইনৰ অধীনত FIR ৰুজু কৰা হৈছে আৰু অভিযুক্তৰ পৰা 50 লাখ টকা উৎকোচ উদ্ধাৰ কৰা হৈছে ভিজিলেন্স ব্যুৰো পঞ্জাৱৰ মুখ্য সঞ্চালক ভি কুমাৰে এক মেডিয়া ব্ৰিফিঙত কয় যে আমাৰ দলটোৱে সুন্দৰ শ্যাম আৰোৰাক উৎকোচ দি থকাৰ সময়ত হাতেলোতে ধৰি 8নং ধাৰা দুৰ্নীতি প্ৰতিৰোধ আইনৰ অধীনত গ্ৰেপ্তাৰ কৰে লগতে উদ্ধাৰ কৰা হৈছে 50 লাখ টকাৰ উৎকোচৰ ধনৰাশি আমি আজি অভিযুক্ত প্ৰাক্তন মন্ত্ৰীজনক আদালতত হাজিৰ কৰিম আৰু জেৰাৰ বাবে ৰিমাণ্ড বিচাৰিম আজি ৰাতিপুৱাৰ শেষৰটো খবৰ হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে সন্তানৰ সৈতে ঘৰলৈ গৈ থকা মাতৃৰ বাছৰ খুন্দাত নিহত